বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী পূজালৈ প্রাক্ষণত দেখা গৈছে রাজ্যজুড়ি এক ব্যাপক প্রস্তুতি চলোৱা হৈছে। বিভিন্ন শিক্ষা অনুষ্ঠান লগতে সকলে যেটো নিজৰ ঘৰখনৰ সরস্বতী পূজা পালন করব তার বাবে দেখা গৈছে ব্যাপক প্রস্তুতি। সমান্তরালকৈ যি মৃন্ময় শিল্পীসকল আছে তেওঁলোকৰো দেখা গৈছে প্রস্তুতি চলোৱা, আৰু যেহেতু শেষ পৰহত ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকল, মই এই মুহূর্তত উপস্থিত আছো এজন তিনিচুকীয়ার বিখ্যাত মৃন্ময় শিল্পীর ওচৰত। আৰু দেখা পোৱা গৈছে এনেদৰে আচলতে প্ৰতিটো মূৰ্তি আচলতে সাজু কৰা হৈছে, যিহেতু প্রাক সরস্বতী পূজার প্রাক্ষণত যেহেতু এনেদরে দেখা গেছে সকলোরে ব্যস্ততা। আজি আমি দেখাইছো যেহেতু শেষ পরত ইয়াত ব্যস্ত হয়ে পড়ছে মৃন্ময় শিল্পী সকল, আর বর্তমান যেহেতু হরগেশ্বরত থাকা এক মৃন্ময় শিল্পীর কারখানাত বর্তমানে উপস্থিত আছো, আর সেই কারখানাত দেখা গৈছে ইতিমধ্যে সরস্বতী দেবীর যে মূর্তি, সেই মূর্তি সমূহ আসলে প্রস্তুত করে তোলা হয়েছে। শেষ পরশ ইয়াত যেহেতু ব্যস্ত হয়ে পড়ছে শিল্পী সকল, আমি দেখাইছো এনেদরে ইতিমধ্যে সকলোরে ব্যস্ততা। তার লগতে যেহেতু প্রতিখন আসলে শিক্ষা অনুষ্ঠানে হোক বা সকলে নিজের ঘরখনতে আসলে সরস্বতী পূজা যেহেতু করব, আর তার বাবে দেখা গৈছে আসলে ব্যাপক প্রস্তুতি চলোৱা। আর এনেদরে যেহেতু খুব সুন্দরভাবে আসলে মূর্তি সমূহ সাজু করে তোলা হয়েছে, যেহেতু ইতিমধ্যে দেখা গৈছে ব্যবসায়ীসকলের যে ধরনের ব্যস্ততা ঠিক তেনেদরে ঠিক গ্রাহকরও ইতিমধ্যে ভিড় বাড়িছে, আর সকলে যেহেতু নিজের ঘরখনলে বা শিক্ষা অনুষ্ঠানখনলে আসলে এই মূর্তি এনেদরে লৈ যোৱা হব। তিনিচুকীয়া যেহেতু বিখ্যাত বলে কব লাগবে, এই যে খরগেশ্বরত থাকা যে কারখানা আসলে ইয়াত দেখা পোৱা গৈছে বিভিন্ন ধৰণৰ আচলতে প্ৰতিমা ইতিমধ্যে সজাই পৰাই তোলা হৈছে, আৰু শেষ পৰ দিয়াত যিহেতু ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকল। আৰু এই মুহূৰ্তত যিহেতু মই মোৰ লগত যিহেতু মৃন্ময় শিল্পীসকল আছে, মই তেওঁৰ পৰা আচলতে কিছু কথা জানিবলৈ যত্ন কৰিম, যিহেতু শেষ পৰ দিয়াত আচলতে তেওঁলোকে ব্যস্ত হৈ পৰিছে। আৰু তিনিচুকীয়াটো বিশেষকৈ একে পৰিৱেশ এই মুহূৰ্ত আমি দেখুৱালৈ পাইছোঁ, আমি নিউজ এটা দৰ্শকক দেখুৱাইছোঁ আচলতে কেনেদৰে আচলতে এক উদুলি মুদুলি পৰিৱেশ, আচলতে যি বজাৰৰ পৰিৱেশো আমি দেখুৱাই থাকিম। আৰু লগতে আমি মৃন্ময় শিল্পীসকলৰ ওচৰত আহিছোঁ, মই দাদাৰ ওচৰলৈ আহিছোঁ। দাদা, আপুনি অকণ উঠি দিব নেকি? কেনেকুৱা আচলতে সরস্বতী পূজা বুলি ক'লে যেহেতু সকলে পালন কৰিব নিজৰ ঘৰখন বিদ্যা অনুষ্ঠানলৈ, আপোনালোকৰ কাৰখানাত কেনেকুৱা এবাৰ 60টা মূৰ্তি বনাইছে বুলি জানিব পাৰিছোঁ, কেনেকুৱা আছিল বিক্ৰী মানে ইমান এটা ভাল নহয়, আগৰ যেনেকৈ আছিলে আমালোকে একমান বনাইছিলোঁ, আজিকালি সরস্বতী পূজা মানে কমতি হৈছে, যোনে পাতিছে ঘৰতে সৰু সৰুকৈ পাতিছে, মানে ডাঙৰকৈ পূজা নাই আৰু, এইটো এনেকৈ চলিছে, মানে ইমান ভাল নহয়। ডাঙৰ প্ৰতিমা মানে কিমান আছে আপোনালোকৰ ওচৰত? ডাঙৰ প্ৰতিমা নাই, মানে যিটো চাইজ দেখিছে সেইটো ইয়াৰকৈ ডাঙৰ নাই আৰু। আপুনি নিজৰ ফালৰ বনাইছে নে অৰ্ডাৰ দিয়ে? গোটেইখিনি অৰ্ডাৰ দিয়াই হয়? না, আমাৰ ৰেডিমেড বনাওঁ, অৰ্ডাৰ দিয়া হ'লেতো মূৰ্তিয়ে নহ'ব, ক'ৰ পৰা পাব? আগতে বনাই ৰাখোঁ, তাৰপিছত লাহে লাহে অৰ্ডাৰ হয়, সেই থাকি গৈছে। আমি ইমানবিলাক কিছুমান আছে তো বুকিং হোৱা নাই, অৰ্ডাৰ নাই হোৱা। কিয় আচলতে পূজাৰ যিহেতু দিনে দিনে যে কমি গৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আপোনালোকৰ, যে মূৰ্তি ইমান কম বিক্ৰী হোৱা নাই? পূজাটো বাঢ়িছে, স্বাতিবিয়াটো অলপ কমি কমি গৈছে, কি জানো কি কৰে কেলে কমিছে সেইটো আমালোকে ভাবিব পৰা নাই। কেলে পূজাটো সব পূজাই ঠিক আছে, কিন্তু স্বাতি পূজাটো ইমান ভাল নহয়। নিশ্চয়কৈ, যিহেতু এয়া আছিলে এগৰাকী মৃন্ময় শিল্পীৰ ভাষ্য, যে মোৰ গ্ৰাহকো আছে মোৰ লগত, মই কিছু কথা জানিবলৈ যত্ন কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা আহিছে? তাত আপোনালোকে আজি এইবোৰ পূজা পাতিছে মানে ঘৰলৈ লৈ যাব নে শিক্ষা অনুষ্ঠান? আমাৰ শিক্ষা অনুষ্ঠান গাঁৱতে আমি পঢ়া স্কুলখন কাৰণে আমি নিয়া হৈছে আজি। কেনেকৈ পূজা কৰিব বুলি ভাবিছে, মানে কিবা নতুনত্ব কিবা আছে আপোনালোকৰ? যিটো নতুনকৈ পূজা যিটো আপোনালোকে প্ৰতিবাৰে কৰে চাগে? প্ৰতিবাৰ কৰে, এবাৰ মানে আমাৰ তাত আছে হেৰি ফেশ্বন শ্ব' আছে, দৌৰ ৰচিতনা তেনেকুৱা মানে অলপ খেল ধেমালি ৰখা হৈছে, ব্যতিক্ৰমী ৰখা হৈছে আৰু, যোৱাবাৰতকৈ এবাৰ অলপ ভালকৈ কৰিম বুলি ভবা হৈছে। এবাৰ মূৰ্তি যিটো আপুনি ল'বলৈ আহিছে কেনেকুৱা, মূৰ্তিৰ দাম কেনেকুৱা পাইছে, আগতকৈ বেছি নে কম নে? আগতকৈ অকণমান দাম বাঢ়িছে বাৰু, এবাৰ আমি অলপ দাম দি কিনিবলগীয়া হৈছে যোৱাবাৰতকৈ। যিহেতু দেখা পোৱা গৈছে তিনিচুকীয়াত আচলতে ইয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ, যিহেতু সরস্বতী পূজা বুলি ক'লে সকলে যিহেতু সেই দিনটোতে আচলতে নিজৰ বিদ্যালয়খনত যাব বা নিজৰ ঘৰত আচলতে সকলে পূজা পালন কৰিব, আৰু খুব সুন্দৰ সাজ পোছাকেৰে সকলে আচলতে ওলাই আহে। কিন্তু তিনিচুকীয়াত দেখা গৈছে এইবাৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আমি ক'বলৈ যাওঁ, যথেষ্টখিনি ব্যৱসায় সকলৰ মুখৰ পৰা যিটো জানিবলৈ পাৰিলোঁ। মৃন্ময় শিল্পীসকল এটা কথা কৈছে যে আগত যি চাহিদা আছিলে সেয়া মতে সেই চাহিদা এইবাৰ নাই, তেওঁলোকে যি অৰ্ডাৰ মতে আচলতে কিছু সংখ্যক মূৰ্তি বনাইছে, কিছু সংখ্যক মূৰ্তি তেওঁলোকে নিজৰ পৰা বনাইছে, কিন্তু একেবাৰে এইবাৰ যিহেতু ব্যৱসায়ৰ ফালৰ পৰা আমি চাবলৈ যাওঁ তেনেহ'লে ব্যৱসায় খুব কম বা তেওঁলোকৰ আগৰ নিচিনা ব্যৱসায় সেয়া নাই বুলি কৈছে। কিন্তু এয়া আমি দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ, আমি আৰু দেখুৱাই থাকিম আচলতে, যিহেতু বিভিন্ন জনৰ ভাষ্য আমি লৈ আছোঁ সৰস্বতী পূজাৰ প্ৰাকখনত আচলতে এয়া দেখুৱাইছোঁ আমি তিনিচুকীয়াৰ পৰিৱেশ।